কবিতা কেনে কই লিখে কেনে কই লিখে নবার গান আই ও পিতাই কি হলে ইয়া মোর জীবন হেরাই মই আরো এই পৃথিবীত নাই আই ও জীবিকাৰ সন্ধানত ওলাইছিলো আপোন গাঁও আপোন মানুহ এৰি ও পিতাই তহঁতৰ পৰা বহু দূৰণিৰ নগৰলৈ বুলি জীৱিকাৰ সন্ধানত জীৱনটোৰ দেখোন বলিদান হৈ যায় আই ও চেনেহী আই তই দুখ নকৰিবি মই এই পৃথিৱীত নাই বুলি হয়তো আমাৰ দৰে দৰিদ্ৰ জীৱন এনেকৈ হেৰাই পিতাই ও পিতাই তহঁতক এই দুৰ্বল বয়সত এৰি কেৰেলালৈ গৈছিলো মই কষ্টমস্ত হলেও কিবা কাম কৰি দুয়ে পইচা ঘটিম বুলি পিতাই আমাৰ ভঙা পজা চাংঘৰটো পকা খুটাৰে সজাম বুলি আনৰ দৰে পকী অট্টালিকা নহলেও কম দামী তিনপাত দুখনমানকে লগাম বুলি আই সেয়েহে ওলাই গৈছিলো আই তহঁতৰ চৰণ এৰি অচিনাকি দূৰণিৰ নগৰীত দুই এপইচা ঘটি নিকিন জীৱনটোক কিছু সকাহ দিম বুলি পিছে সময়ে নকৰিলে সহায় বিধিয়ে বিপদত পেলালে মোক অচিন নগৰীৰ কঠিন মহাজনৰ হাতত দিলে মোক গতাই আই দিলে মোক মৃত্যুৰ কোলাত হুৱাই ও আই পিতায়েও জীৱিকাৰ সন্ধানত জীৱনটোৰ বলিদান হৈ যায়।